মৃত্যু হয় মানুহ পেপাৰত আহিবতো মোৰ যেতিয়া মোৰ মৃত্যু হ'ব তেতিয়া অভিনেতা যতীন বৰাৰ মৃত্যু বুলি হেডলাইন দিলে মই বেছি ভাল পাওঁ মই নিজকে ৰাজনীতিবিদ দলৰ সবৰ আইডিয়লজি বেলেগ বেলেগ থাকিব পাৰে মই নিজকে ৰাজনীতিবিদ হিচাপে চিনাকি দিব ভাল নাপাওঁ ভাল ভাল ছবি কৰি যাব মন অভিনয় কৰি যাব মন অভিনয়ৰ বাহিৰে মোৰ একো অস্তিত্বই নাই যিসকলে এনেকুৱা কাম কৰিছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিছোঁ এইবিলাক বাদ দি ছবিখন চাওক হয় বর্তমান আমি উপস্থিত আছো গুৱাহাটী মহানগরীর বেলতলা স্থিত মেট্রিক্স মলত আর আমার আছে জনপ্রিয় অভিনেতা যতীন বৰা হয়তো আমি পৃথককৈ পুনৰ পরিচয় করাই দিয়ার কোনো প্রয়োজন নাই যেহেতু সমগ্র অসমবাসীয়ে তেওঁৰ কথা জানে যেহেতু আমার আছে সেইবাবে আমি পলম নকৰি আজি পুনপটিয়াকৈ তেওঁৰ সৈতে কথা বতৰা পাতিবলৈ চেষ্টা করি ৰাঘৱৰ সতৰ্কত দাদা যেহেতু অসমৰ যি ৰাইজে আপোনাক ব্যাপক এটা সঁহাৰি জনোৱা দেখিবলৈ পোৱা গৈছে এই ক্ষেত্ৰত কি ক'ব যথেষ্ট সুখী মই বুলি নহয় আমাৰ ৰাঘৱৰ পৰিয়ালটো যথেষ্ট সুখী মই সেইকাৰণে বিভিন্ন জেগাত গোটেই এইটো কথা কৈ এইখন আচলতে ৰাঘৱ জে বি প্ৰডাকশ্যনৰ ৰাঘৱ নহয় যে যতীন বৰা ৰাঘৱ নহয় টীম ৰাঘৱৰ চিনেমা সকলোৱে কষ্ট কৰিছে আৰু সকলোকে ধন্যবাদ জনাইছোঁ এইটো যথেষ্ট হাউচফুল হৈ আছে মেট্ৰিক্সত আহিছোঁ বেলতলাৰ আৰু ভাল লাগিছে এনেকুৱা ধৰণৰ মানুহ দেখিলে চিনেমা আৰু কৰিব মন যায় অভিনয় কৰিব মন যায় যিহেতু ৰাইজে আশীৰ্বাদতে আজি এনেকৈ ইণ্টাৰভিউ দিব পাৰিছোঁ আৰু ৰাইজ হৈছে আমাৰ দৰ্শকসকল হৈছে আমাৰ কাৰণে ভগৱান সত্ৰিক আৰু তেওঁলোকৰ আশীৰ্বাদ পালে মই ভাবোঁ আৰু কাম কৰি যাওঁ ভাল ভাল ছবি যাতে দিব পাৰোঁ সেইটো আৰু ৰাইজে যি ৰাইজৰ পৰা আপুনি যি এক্সপেক্টেশ্যন ৰাখিছিল সেই এক্সপেক্টেশ্যন মতে ফুলফিল হৈছে নিশ্চয় নিশ্চয় মই যথেষ্ট চিনেমাখন যিকেইটা দেখিছোঁ শুকুৰবাৰে ৰিলিজ হৈছে যোৱাকালি অৱশ্যে এখন লক্ষী পূজাৰ কাৰণে অলপ মানুহ কম হৈছিল কিন্তু আজি আজিও দেখিছোঁ যথেষ্ট হাউচফুল আপোনালোকে নিজেও দেখিছিল আৰু সেয়াই কৈছোঁ ৰাঘৱ চাওক আৰু আৰু ছবি মই এটা কথাই কৈ আছোঁ ভাল ভাল ছবি কৰি যাব মন অভিনয় কৰি যাব মন অভিনয়ৰ বাহিৰে মোৰ একো অস্তিত্বই নাই সেইকাৰণে অভিনয় কৰি যাম ভাল ভাল চিনেমা দি যাম আৰু বৃদ্ধৰ পৰা কণ কণ শিশুসকলেও চাবলৈ আহিছে যদিও কিন্তু এই ৰাঘৱক লৈ কিন্তু ছ'চিয়েল মিডিয়াত এটা বিতৰ্ক চলা দেখিবলৈ পোৱা গৈছে এই ক্ষেত্ৰত আপুনি কি ক'ব এটা কথাই ক'ম যে যিসকলে কৰিছে তেওঁলোকে কি কাৰণে কৰিছে নাজানো এটা একপক্ষীয়ভাৱে কৰিছে আৰু তেওঁলোকে যদি তেনেকুৱা ধৰণৰ মই এটা কথাই কৈছোঁ যে যদি তেনেকুৱা ধৰণৰ তেওঁলোকৰ কিবা কথা আছে এইটো ৰাইজে নিজেই বুজিব আৰু মই এটা কথাই কৈছোঁ অভিনেতা হৈ আছোঁ অভিনেতা হৈ থাকিম ভাল ভাল অভিনয় কৰি দি যাম আৰু তেওঁলোকক যাতে ভগৱানে সদগতি মানে সুমতি দিয়ে সেইটোৱে মই কামনা কৰোঁ লগতে আৰু এটা প্ৰশ্ন ৰত্নাকৰৰ সময়ত কিন্তু বিতৰ্ক হোৱা দেখা পোৱা নাছিল কিন্তু ৰাঘৱৰ সময়ত যি বিতৰ্ক হৈছে এই ক্ষেত্ৰত কি ক'ব বিচাৰে ৰত্নাকৰ সময়তো হৈছিল মই থিয়েৰি কপি কৰিছোঁ তাৰপিছত বিভিন্ন ক্ষেত্ৰত তেনেকুৱা ধৰণৰ এটা চৰ্চা হৈছিল ছাবজেক্টটো বেলেগ বেলেগ হৈছে তেতিয়া থিয়েৰি আছিল এতিয়া এটা বেলেগ ধৰণৰ বস্তু লৈছে আৰু মই ভাবোঁ যিসকলে এনেকুৱা কাম কৰিছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিছোঁ এইবিলাক বাদ দি ছবিখন চাওক যিসকলে কৈ আছে ন ছবি নাচাওঁ ছবিখন চাওক আৰু চলচ্চিত্ৰ উদ্যোগটো আগুৱাই লৈ যাওক আমাৰ এটা জাতিৰ কৃষ্টি সংস্কৃতিৰ অবিহনে এটা জাতি কেতিয়াও হেৰি হ'ব নোৱাৰে স্বীকৃতি পাব নোৱাৰে জাতিটো জীয়াই থাকিবলৈ হ'লে এনেকুৱা ধৰণৰ আমাৰ কালচাৰেল কাম গান নাচ ছবি এইবিলাকত আমি ইনভল্ভ হ'ব লাগিব সকলোকে মই কৈছোঁ আহক ৰাঘৱ চাওক আৰু যিহেতু আপুনি ৰাজনীতিৰ লগত জড়িত সেই ৰাজনীতিৰ লগত জড়িতৰ বাবেই এই বিতৰ্ক হোৱা বুলি ক'ব পাৰি মই নিজকে ৰাজনীতিবিদ দলৰ সবৰ আইডিয়লজি বেলেগ বেলেগ থাকিব পাৰে মই নিজকে ৰাজনীতিবিদ হিচাপে চিনাকি দিব ভাল নাপাওঁ মই এজন অভিনেতা অভিনেতা হৈ আছোঁ ইনফেক্ট মোৰ মিছেছকো আজি মই কৈছোঁ তেওঁ মোক অভিনেতা যতীন বৰাজনক বিয়া কৰিছে আৰু সেইটো কথাই মই অসম ৰাইজক কৈছোঁ যে মৃত্যু হয় মানুহ পেপাৰত আহিবতো মোৰ যেতিয়া মোৰ মৃত্যু হ'ব তেতিয়া অভিনেতা যতীন বৰাৰ মৃত্যু বুলি হেডলাইন দিলে মই বেছি ভাল পাওঁ ৰাজনীতি অভিনেতা হিচাপে চিনাকি দি ভাল পাওঁ ৰাজনীতি ভাল লাগে কিবা এটা পাৰ্টিৰ লগত আছোঁ তাৰমানে এইটো নহয় যে মই ৰাজনীতিবিদ মোৰ আইডিয়লজি আপুনি কিবা কাৰোবাক ভাল পাব পাৰে মই কাৰোবাক ভাল পাব পাৰোঁ সেইটো এটা আইডিয়লজি বেলেগ বেলেগ হ'ব পাৰে কিন্তু মোৰ প্ৰথম আৰু শেষ চিনাকিটো হৈছে অভিনেতা অভিনয় কৰি যাম অহা বছৰ ভ্ৰাম্যমান থিয়েটাৰলৈ যাম আহক সকলোৱে নাটক চাওক চিনেমা চাওক ৰাঘৱৰ পিছত আপোনাৰ অন্য কিবা পৰিকল্পনা আছে মোৰ ভ্ৰাম্যমান থিয়েটাৰ যাম অহা বছৰ হয় যিহেতু গুৱাহাটী মেট্ৰিক্স মলত 4:25 পৰা যিটো শ্ব' আছে সেই শ্ব'ত এতিয়া অলমষ্ট টিকেট ফুল আমি অনলাইনো দেখিবলৈ পাৰিছোঁ টিকেট খালি এটা ক্লিয়াৰ কৰি দিছোঁ অনলাইনো কিছুমান কৰে অফলাইনো কৰে কিছু কিছু ক্ষেত্ৰত হয়তো অফলাইন কৰাসকলে তাত হয়তো শ্ব' নকৰে আৰু দ্বিতীয়তে কিছুমান কথা হৈছে যে খালি কিছুমান দেখুৱাইছে মই ক্লিয়াৰ কৰি দিছোঁ আমি ৰত্নাকৰৰ সময়ত শ্ব' পাইছিলোঁ 125 ৰাঘৱত হৈছে 253 নে 4 হ'ব 253
আৰু স্কেট মানে ভাগ ভাগ হৈ যায় ন যদি এটা হলত আমি আগতে তিনিটা শ্ব' পাইছিলোঁ এতিয়া আঠটা সাতটা তেনেকৈ শ্ব' দিয়া হৈছে আৰু মই ভাবোঁ মই ছেটিছফাইড আৰু যোৱা ফাৰ্ষ্ট ডে যিটো কালেকশ্যন যথেষ্ট ভাল অপেনিং হেৰি হিচাপে আৰু যোৱাকালিতো লক্ষী পূজা আছিল আৰু আজি নিজে দেখিছে যথেষ্ট সংখ্যক দৰ্শক আহিছে সকলোকে অনুৰোধ কৰিছোঁ আহক ৰাঘৱ চাওক সেইটো মোৰ প্ৰাৰ্থনা আপোনালোকৰ গুৱাহাটী মেট্ৰিক্স মলত চাৰিটা পঁচিছৰ পৰা যিটো শ্ব' আছে অলমষ্ট টিকেট ফুল কিন্তু পুৱাৰে পৰা চিনেমা লাগি আছে আপোনাৰ তেতিয়াও টিকেট ফুলেই দেখিবলৈ পোৱা গৈছে কিন্তু এই ক্ষেত্ৰত আপুনি যিসকলে এতিয়ালৈ চিনেমা চোৱা নাই তেওঁলোকক কি ক'ব বিচাৰে নিশ্চয় যিসকলে চোৱা নাই সেইটোৱে মই কৈছোঁ মাউথ পাব্লিচিটিৰ ক্ষেত্ৰত যথেষ্ট ছবিখন ভাল পাইছে কাৰণে আৰু দৰ্শক আহিছে এগৰাকী দেউতা সদৃশ মানুহ তেওঁ তৃতীয়বাৰ চাব আহিছে আপোনালোকে নিজে দেখিছে আৰু মই ভাবোঁ ছবিখনৰ সেইটো আছে জোৰটো আছে যিটো মানুহক অন্তৰত সাজ বহাব পাৰে সকলোকে অনুৰোধ কৰিছোঁ যিসকলে চানে তেওঁলোক আহক ৰাঘৱ চাওক আৰু অভিনেতা যতীন বৰাক আশীৰ্বাদ যাতে কৰে তাকে কামনা এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা